हेलो गाइस मैं अमंत कलिता मैं यूट्यूब चैनल सकोक स्वागतम जानसो गाइस भिडियो मनोरंजन बनवा भिडियो जाते कात पाती ना बोल गाइस भिडियो आरम्भ क ভিডিও বনাইছো আমি নাক কান কাটিছে আনৰ ভিডিও বনাইছো আমি নাক কান কাটিছে আনৰ ইমান গেলা গেলা কমেন্ট কৰি নালাগেনে আপোনালোকৰ ভাগৰ কমেন্ট কৰিছো আমি নাক কান কাটিছে আন নালাগেনে বাৰু ভন্টি ইমান গেলা গেলা ভিডিও বনাই ভাগ পাছৰ পাছত আহে ছয় আপুনি জানেনে আপোনাৰ ব্যৱহাৰী যে আপোনাৰ পৰিচয় দুই পিছৰ আহে তিনি তোমালোকে জানানে বাৰু বাবা জহনী দেৱে আছে সি তোমালোকৰ বাবে ৰখি বৰষুণ দিলে দৰকাৰ হয় ছাতি আমাৰ পিকআপ লাইনছবোৰ আকৌ কিছুমানে লৈছে গাত পাতি বৰষুণ দিলে দৰকাৰ হয় ছাতি তোমালোকৰ পিকআপত মই দিলো মুটি ইমানে আছিলে ভিডিঅটো চাই ভাল লাগিলে যদি প্লিজ চেনেলটো সাবস্ক্রাইব কৰিব লাইক কৰিব কমেন্ট কৰিব আৰু বেল আইকনটো দবাই দিব বাই গাইছ জয় অসম